নমস্কাৰ প্ৰিয় শিক্ষক শিক্ষয়িত্ৰীসকল, আজিৰ পাঠদান কাৰ্যসূচীলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ পাঠদান কাৰ্যসূচীৰ অন্তৰ্গত বিষয়টি কোৰ্চ 508ৰ পৰা লোৱা গৈছে আৰু আজি আপোনালোকৰ সৈতে আলোচনা কৰিবলগীয়া বিষয়টি হৈছে কৰ্মশিক্ষাৰ ক্ষেত্ৰসমূহ, এৰিয়াজ অফ ৱৰ্ক এডুকেশ্যন। আৰম্ভণিতে কৰ্মশিক্ষাৰ ক্ষেত্ৰসমূহ বিষয়ে আলোচনা কৰাৰ আগতে আমি কৰ্মশিক্ষাৰ বিষয় অলপ জানি লওঁ আহক। কৰ্মশিক্ষাৰ ধাৰণা জড়িত হৈ আছে হাতৰ কৰ্মৰ লগত আৰু এই শিক্ষা হৈছে এক উদ্দেশ্যপূৰ্ণ শিক্ষা, কিয়নো এই শিক্ষাৰ লগত জড়িত হৈ আছে সমাজৰ সেৱা কাৰ্য, উৎপাদন আৰু পৰিৱৰ্তন। কৰ্মশিক্ষাৰ জৰিয়তে আমি সমাজৰ বিভিন্ন প্ৰয়োজনসমূহ পূৰণ কৰাৰ লগতে সমাজৰ বিভিন্ন ক্ষেত্ৰসমূহকো আগবঢ়াই নিবলৈ সক্ষম হওঁ আৰু লগতে এই শিক্ষাৰ ধাৰণাই সমাজখনক তেওঁলোকৰ সমলসমূহক উপযুক্ত ব্যৱহাৰ কৰিবলৈ শিকায়। অৰ্থাৎ এখন সমাজৰ বিভিন্ন সাংস্কৃতিক, ঐতিহাসিক, ঐতিহ্যপূৰ্ণ কিছুমান সমল থাকে যোনবোৰক তেওঁলোকে হয়তো উপযুক্ত ব্যৱহাৰ কৰিবলৈ শিকা নাছিলে, কিন্তু এই কৰ্মশিক্ষাৰ জৰিয়তে তেওঁলোকে তেওঁলোকৰ ঐতিহ্যপূৰ্ণ অথবা সংস্কৃতিৰ লগত জড়িত বিভিন্ন সমলসমূহক এক সুন্দৰ দিশ দিবলৈ সক্ষম হয়। ইয়াৰ উপৰিও কৰ্মশিক্ষাৰ ধাৰণাই বৃত্তিমুখী পথৰ সন্ধান দিয়ে, অৰ্থাৎ এক নতুন পথৰ সন্ধান দিবলৈ সক্ষম হয়, অৰ্থাৎ জীৱিকাৰ পথৰ সন্ধান দিবলৈ সক্ষম হয় এই কৰ্মশিক্ষাৰ জৰিয়তে। গতিকে আমি বিদ্যালয়সমূহত প্ৰাথমিক পৰ্যায়ৰ পৰাই যদি এই কৰ্মশিক্ষাৰ ধাৰণা ছাত্ৰ ছাত্ৰীসকলক দিবলৈ সক্ষম হওঁ, তেনেহ'লে নিশ্চয় আমাৰ সমাজখন বহুতখিনি আগুৱাই যাব। এতিয়া আহক আমি কৰ্মশিক্ষাৰ লগত জড়িত বিভিন্ন ক্ষেত্ৰসমূহৰ বিষয়ে অলপ আলোচনা কৰোঁ। কৰ্মশিক্ষাৰ পাঠ্যক্ৰমৰ অনুসূচীসমূহ ছাত্ৰ ছাত্ৰীৰ প্ৰয়োজনীয়তাৰ ওপৰত ভিত্তি কৰি গঠন কৰা উচিত আৰু লগতে সম্প্ৰদায়ৰ সমলসমূহৰ ওপৰত ভিত্তি কৰি বিদ্যালয় চৌহদত থকা সা সুবিধাসমূহৰ ওপৰত ভিত্তি কৰি কৰ্মশিক্ষাৰ ব্যৱস্থা কৰিব লাগে। মানুহৰ প্ৰয়োজনীয়তাৰ ওপৰত ভিত্তি কৰি কৰ্মশিক্ষাৰ পৰিসৰ নিৰ্ধাৰণ কৰিব পাৰি, যেনে সুস্বাস্থ্যৰ লগত জড়িত শিক্ষা, পৰিপুষ্টিতা স্বাস্থ্য শিক্ষা, জনসংখ্যাৰ লগত জড়িত শিক্ষা, সংস্কৃতি আৰু পুনৰ নবীকৰণ, নৈতিক প্ৰমূল্যবোধ তথা মূল্যবোধ আৰু পৰিৱেশ। গতিকে কৰ্মশিক্ষাৰ পৰিসৰৰ লগত জড়িত কিছুমান ক্ষেত্ৰ আপোনালোকৰ সন্মুখত উপস্থাপন কৰা গৈছে। সেইবোৰ হৈছে পৰিপুষ্টিতা, অৰ্থাৎ সুস্বাস্থ্যৰ লগত জড়িত শিক্ষা, স্বাস্থ্য শিক্ষা, জনসংখ্যাৰ লগত জড়িত শিক্ষা, সংস্কৃতি আৰু পুনৰ নবীকৰণ, নৈতিক প্ৰমূল্যবোধ তথা মূল্যবোধ আৰু পৰিৱেশ। এতিয়া ইতিমধ্যে আপোনালোকক আৰম্ভণিতে পাঠদান কাৰ্যসূচীৰ কোৱা গৈছে যে কৰ্মশিক্ষাৰ ধাৰণা জড়িত হৈ আছে সেৱা কাৰ্যৰ লগত, সমাজৰ সেৱা কাৰ্যৰ লগত, আৰু সমাজৰ সেৱা কাৰ্যৰ লগত জড়িত হৈ আছে ব্যক্তিগত স্বাৰ্থ। এতিয়া যিহেতু সমাজৰ সেৱা কাৰ্যৰ লগত আমাৰ ব্যক্তিগত স্বাৰ্থও জড়িত হৈ আছে, গতিকে ব্যক্তিগত স্বাৰ্থৰ ভিতৰত আমি ক'ব পাৰোঁ যে আমি কেনেকৈ নিজৰ দৈনন্দিন জীৱনৰ প্ৰয়োজনীয়তাসমূহ পূৰণ কৰিম, বা আমি নিজকে পৰিষ্কাৰ পৰিচ্ছন্নতাকৈ কেনেকৈ ৰাখিম, বা সৰু সুৰা বস্তুবোৰ যোনবোৰ আমাৰ দৈনন্দিন জীৱনত সদায় প্ৰয়োজন হৈ থাকে সেইবোৰ আমি কেনেকৈ সমাধান কৰিম, ইত্যাদি সকলোবোৰৰ ধাৰণা জড়িত হৈ আছে কৰ্মশিক্ষাৰ লগত। ইয়াৰ উপৰিও জনসংখ্যাৰ ধাৰণাও জড়িত হৈ আছে কৰ্মশিক্ষাৰ লগত। যেতিয়া সমাজৰ উৎপাদনৰ ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীবোৰে গুৰুত্ব দিব তেওঁলোকৰ কৰ্মৰ জৰিয়তে, তেতিয়া তেওঁলোকে উমান ল'বলৈ সক্ষম হ'ব যে জনসংখ্যা বৃদ্ধিৰ ফলত উৎপাদনৰ ক্ষেত্ৰত কেনেকুৱা কি প্ৰভাৱ পৰিছে, বা সমাজৰ জনসংখ্যা বৃদ্ধিৰ ফলত অৰ্থনৈতিক ক্ষেত্ৰত কেনেকৈ প্ৰভাৱ পৰিছে ইত্যাদিৰ বিষয়ে তেওঁলোকে কিছু ধাৰণা ল'বলৈ সক্ষম হ'ব। গতিকে কৰ্মশিক্ষাৰ ধাৰণা অকল হাতৰ কৰ্মৰ লগত জড়িত নাথাকি, যিহেতু ই সমাজৰ সেৱা কাৰ্যৰ লগত জড়িত হৈ আছে, গতিকে গোটেই সমাজৰ ক্ষেত্ৰখিনিক সাঙুৰি লৈ এই শিক্ষা গঠিত হৈছে। ইয়াৰ উপৰিও সংস্কৃতি আৰু পুনৰ নবীকৰণ, সংস্কৃতি এই ক্ষেত্ৰত আহিছে যে কিয়নো যেতিয়া
ছাত্ৰ ছাত্ৰীজনে ছাত্ৰ বা ছাত্ৰীজনে সমাজৰ যিকোনো এটা কৰ্ম কৰিবলৈ যাব সেই কৰ্মসমূহ অৰ্থনৈতিক ক্ষেত্ৰৰ লগত জড়িত হৈ থাকিব পাৰে বা ৰাজনৈতিক ক্ষেত্ৰৰ লগতো জড়িত হৈ থাকিব পাৰে অথবা ধাৰ্মিক বা সাংস্কৃতিক ক্ষেত্ৰৰ লগত জড়িত হৈ থাকিব পাৰে এতিয়া এখন সম্প্ৰদায় বা সমাজৰ কিছুমান ঐতিহাসিক সমল থাকে যোনবোৰৰ ব্যৱহাৰ উপযুক্তভাৱে কেতিয়াবা নহয় এই ক্ষেত্ৰত কৰ্মশিক্ষাৰ ধাৰণাই ছাত্ৰ ছাত্ৰীসকলক সহায় কৰে যে তেওঁলোকে জানিবলৈ সক্ষম হয় যে সমাজৰ সেই ঐতিহাসিক সমলবোৰক তেওঁলোকে কেনেকৈ উপযুক্ত ব্যৱহাৰ কৰিব বা এক নতুনত্বৰ সন্ধান কেনেকৈ দিব বা সেই সংস্কৃতিক তেওঁলোকে কেনেকৈ বজাই ৰাখিব বা সেই সংস্কৃতিক কেনেকৈ আগুৱাই নিব এই ক্ষেত্ৰত কৰ্মশিক্ষাৰ ধাৰণাই তেওঁলোকক সহায় কৰে ইয়াৰ উপৰিও কৈছে যে পুনৰ নবীকৰণ এই শব্দটো এইবাবেই ব্যৱহাৰ কৰা হৈছে যে কাৰণ যোনখিনি সমল ঐতিহাসিক সমল সমাজখনত আগতীয়াকৈ আছে সেই সমলখিনিক ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ হাতৰ কৰ্মৰে এক নতুনত্বৰ সন্ধান দিবলৈ যাব গতিকে কৰ্মশিক্ষাৰ পৰিসৰ জড়িত হৈ বিভিন্ন ক্ষেত্ৰৰ লগত জড়িত হৈ আছে কলা সংস্কৃতি স্বাস্থ্য জনসংখ্যা নৈতিক প্ৰমূল্যবোধ তথা মূল্যবোধ ইত্যাদি সকলোৰ লগত কৰ্মশিক্ষাৰ পৰিসৰ বা ক্ষেত্ৰসমূহ জড়িত হৈ আছে যেতিয়া ছাত্ৰ ছাত্ৰীসকলে যিকোনো কৰ্মৰ প্ৰতি অতি উৎকণ্ঠাৰে আগুৱাই যাব কৰিবলৈ তেতিয়া তেওঁলোকৰ কৰ্মৰ প্ৰতি এক স্পৃহা বাঢ়িব আৰু লগতে তেওঁলোকে যেতিয়া সেই কৰ্মটো সমাজৰ লোকসকলৰ লগত লগ লাগি কৰিবলৈ যাব বা বন্ধু বান্ধৱীৰ লগত একগোট হৈ তেওঁলোকে এটা কাম তেওঁলোকৰ হাতত ল'ব আৰু সেই কাম সফল কৰিবৰ বাবে তেওঁলোকে একগোট হৈ চেষ্টা কৰিব তেতিয়া নিশ্চয় তেওঁলোকৰ মাজত কিছুমান সামাজিক প্ৰমূল্যবোধ সৃষ্টি হ'ব ভাৱ সৃষ্টি হ'ব একতা নৈতিকতা আত্মবিশ্বাস সহযোগিতামূলক ভাৱ ইত্যাদি বিভিন্ন ধৰণৰ মূল্যবোধসমূহ তেওঁলোকৰ মাজত সোমাই পৰিব গতিকে আমি ক'ব পাৰোঁ যে কৰ্মশিক্ষাৰ পৰিসৰ বিশাল আৰু এই কৰ্মশিক্ষাৰ পৰিসৰে ছাত্ৰ ছাত্ৰীৰ দক্ষতাৰ বিকাশ সাধনত বিশেষভাৱে সহায় কৰে এই ক্ষেত্ৰবোৰৰ লক্ষ্য হৈছে ছাত্ৰ ছাত্ৰীৰ মাজত এক ব্যৱহাৰিক পৰিৱৰ্তন ঘটোৱা আৰু লগতে যিবোৰ উৎপাদনমূলক কৰ্মৰ বাবে নিজকে সাজু যিকোনো উৎপাদনমূলক কৰ্মৰ বাবে নিজকে সাজু কৰি ৰখা ইয়াৰ উপৰিও এই ক্ষেত্ৰবোৰৰ অন্য এক লক্ষ্য হৈছে কৰ্মৰ প্ৰতি বৃত্তিমুখী ধাৰণা উপস্থাপন কৰা গতিকে আমি ক'ব পাৰোঁ যে কৰ্মশিক্ষাৰ ধাৰণাৰ প্ৰধান লক্ষ্য হৈছে ব্যৱহাৰিক পৰিৱৰ্তন ঘটোৱা অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলক যিকোনো ক্ষেত্ৰতে সাজু হৈ থাকিবলৈ শিকোৱা তেওঁলোকে যেতিয়া হাতে কামে লাগি যিকোনো বস্তুৰ কৰিবলৈ যাব বা সেই কৰ্মৰ যোগেদি যেতিয়া তেওঁলোকে কিছুমান অভিজ্ঞতা লাভ কৰিব আৰু সেই অভিজ্ঞতাসমূহ তেওঁলোকে বাস্তৱ জীৱনক আগুৱাই নিবলৈ অভিজ্ঞতাসমূহৰ জৰিয়তে বাস্তৱ জীৱনক এক ধনাত্মক দিশ দিবলৈ তেওঁলোকে সক্ষম হ'ব আৰু লগতে শিক্ষকজন এই ক্ষেত্ৰত সতৰ্ক হোৱা উচিত যে যেতিয়া শিশুসকলে বিভিন্ন কৰ্মৰ ক্ষেত্ৰত নিজকে নিয়োগ কৰিব সেই কৰ্মবোৰৰ আঁৰত যাতে এক নীতিশিক্ষা জড়িত হৈ থাকে বা তেওঁলোকে সেই কৰ্মৰ জৰিয়তে যাতে সমাজখনক কেনেকৈ শান্তি শৃংখলা বজাই ৰাখিব পাৰে সেই সম্পৰ্কে যাতে শিশুসকলৰ মনত শিক্ষকজনে বীজ সুমুৱাই দিবলৈ সক্ষম হয় গতিকে তেওঁ নিৰীক্ষকৰ ভূমিকা পালন কৰিবলৈ যাওঁতে শিশুসকলক ব্যক্তি স্বাধীনতা প্ৰদান কৰি শিশুসকল যাতে তেওঁলোকৰ কৰ্মক এক ধনাত্মক দিশ দিয়ে সেই ক্ষেত্ৰত তেওঁ বিশেষ ভূমিকা পালন কৰা উচিত ইয়াৰ উপৰিও কৰ্মশিক্ষাৰ ক্ষেত্ৰসমূহে ইংগিত দিয়ে বা কৰ্মশিক্ষাৰ ক্ষেত্ৰসমূহ জড়িত হৈ আছে খাদ্যৰ পৰিকল্পনা আৰু যোগাৰ কেটাৰিং পৰিচালনা গৃহ পৰিচালনা শিশু সেৱা বস্ত্ৰশিল্প সাজ পোছাক বাণিজ্যিক কলা ভাস্কৰ্যকলা নীতিশিক্ষা প্ৰযুক্তিবিদ্যাৰ প্ৰসাৰ ইত্যাদি কৰ্মশিক্ষাৰ ধাৰণা অৰ্থাৎ কৰ্মশিক্ষাৰ ক্ষেত্ৰসমূহক আমি ইতিমধ্যে আলোচনা কৰিলোঁ এতিয়া এই কৰ্মশিক্ষাৰ ধাৰণাসমূহ দিবলৈ যাওঁতে বা কৰ্মশিক্ষাৰ ক্ষেত্ৰসমূহ উপযুক্তভাৱে শিশুসকলক বুজাবলৈ যাওঁতে বা বিভিন্ন সমলসমূহ শিশুসকলৰ সন্মুখত উপস্থাপন কৰিবলৈ যাওঁতে শিশুসকলক ব্যক্তি স্বাধীনতা দিবলৈ যাওঁতে শিক্ষকৰ ভূমিকা কেনেকুৱা হোৱা উচিত সেই সম্পৰ্কেও অলপ আলোচনা কৰা যাওক শিক্ষকৰ ভূমিকাৰ ভিতৰত আমি ক'ব পাৰোঁ যে ছাত্ৰ ছাত্ৰী আৰু সম্প্ৰদায়ৰ প্ৰয়োজনীয়তাসমূহ চিনাক্তকৰণ কৰি উলিওৱা পাঠ্যপুথিৰ লগত সংগতি ৰাখি বিভিন্ন কাৰ্যসমূহ নিৰ্বাচন কৰি উলিওৱা
ছাত্র ছাত্রীসকলক সক্রিয়ভাবে অংশগ্রহণ করা সা সঁজুলি আৰু সমলৰ যোগান ধৰা বাস্তৱ জীৱনৰ লগত সংগতি ৰাখি বিভিন্ন কৰ্মসমূহক নিৰ্বাচন কৰা গতিকে কৰ্মশিক্ষাৰ ক্ষেত্ৰসমূহৰ ভিতৰত আমি যিখিনি আলোচনা কৰিলোঁ সেই বিভিন্ন ক্ষেত্ৰসমূহক শিশুসকলৰ মাজত উপস্থাপন কৰিবলৈ যাওঁতে শিশুসকলক ধাৰণা দিবলৈ যাওঁতে শিক্ষকৰ ভূমিকা বিশেষভাৱে উল্লেখনীয় তেওঁ সৰ্বপ্ৰথমে ছাত্ৰ ছাত্ৰীসকলৰ ইচ্ছা আশা আকাংক্ষা বা তেওঁলোকৰ ৰুচি অভিৰুচি ইত্যাদিসমূহ জানি ল'ব লাগিব তেওঁলোকৰ ভিতৰত লুকাই থকা বিভিন্ন অন্তৰ্নিহিত প্ৰতিভাসমূহক উদঙাই তুলিবলৈ তেওঁ সক্ষম হ'ব লাগিব আৰু লগতে তেওঁ নিৰ্বাচন প্ৰক্ৰিয়াত বিশেষ ভূমিকা পালন কৰিব লাগিব যেতিয়া তেওঁ এটি কৰ্ম নিৰ্বাচন কৰিব সেই কৰ্মটি তেওঁ পাঠ্যপুথিৰ লগত যদি সংগতি ৰাখে তেওঁ নিৰ্বাচন কৰে তেতিয়া বেছি লাভৱান হ'ব বুলি আশা কৰিব পাৰি কিয়নো ছাত্ৰ ছাত্ৰীসকলে পাঠদান কাৰ্যসূচী লগত জড়িত বিষয়সমূহ শিকাৰ লগতে তেওঁলোকে সক্ৰিয় অংশগ্ৰহণৰ জৰিয়তে সেই বিষয়টিক এটি কাৰ্যকৰীকৰণ দিবলৈ সক্ষম হ'ব অৰ্থাৎ সেই বিষয়টিক তেওঁলোকে এক নতুনত্ব দিবলৈ সক্ষম হ'ব তেওঁলোকৰ হাতৰ কৰ্মৰ জৰিয়তে এতিয়া ধৰি লওক ভূগোল বিজ্ঞানৰ বিষয়সমূহ শিক্ষকজনে পঢ়াবলৈ গৈছে যদি সেই ভূগোল বিজ্ঞানৰ বিষয়সমূহ প্ৰকল্প পদ্ধতিৰ জৰিয়তে শিশুসকলৰ মাজত উপস্থাপন কৰা যায় বা শিশুসকলক বিভিন্ন প্ৰকল্পত নিয়োগ কৰা যায় তেতিয়া হয়তো নিশ্চয় শিশুসকল বেছি লাভৱান হ'ব অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকল বেছি লাভৱান হ'ব তেওঁলোকে নিজে দেখি শুনি অভিজ্ঞতা লৈ বুজি বাস্তৱ জীৱনত তেওঁলোকে সেই যোনটো প্ৰকল্প তেওঁলোকক দিয়া গৈছে সেই প্ৰকল্পটো এক নতুনভাৱে উপস্থাপন কৰিবলৈ সক্ষম হ'ব আৰু এই ক্ষেত্ৰত যিসকল ছাত্ৰ ছাত্ৰীয়ে অতি কমকৈ বুজে বা তেওঁলোকে এবাৰতে বুজি নাপায় সেই ছাত্ৰ ছাত্ৰীসকল বেছিকৈ লাভৱান হ'ব কিয়নো তেওঁলোকে লাভৱান এইবাবেই হ'ব তেওঁলোকে শ্ৰেণীকোঠাত অকল কথা কোৱা কথন শৈলীৰে শিক্ষকজনে যেতিয়া বুজাবলৈ যায় তেতিয়া হয়তো তেওঁলোকে ইমান মনোনিৱেশ নিদিয়ে যিমান নেকি তেওঁলোকক যদি প্ৰকল্প পদ্ধতিৰ জৰিয়তে নিয়োগ কৰা যায় তেওঁলোকে মনোযোগ দিব অৰ্থাৎ শিক্ষকজনে কৰ্মশিক্ষাৰ ধাৰণা দিবলৈ যাওঁতে বিভিন্ন ধৰণৰ শিক্ষণ পদ্ধতি আৰু শিক্ষণ আহিলা ব্যৱহাৰ কৰিব পাৰে শিশুসকলৰ মানসিক বয়সৰ লগত সংগতি ৰাখি আৰু লগতে তেওঁলোকৰ ইচ্ছা ৰুচি অভিৰুচিসমূহক সন্মুখত ৰাখি তেওঁ বিভিন্ন ধৰণৰ বিষয়সমূহ নিৰ্বাচন কৰা উচিত ইয়াৰ উপৰিও ইতিমধ্যে কোৱাই গৈছে যে পাঠ্যপুথিৰ লগত সংগতি ৰাখি বিভিন্ন কাৰ্যসমূহ নিৰ্বাচন কৰা উচিত কিয়নো তেতিয়া ছাত্ৰ ছাত্ৰীসকল বেছিকৈ লাভৱান হ'ব ইয়াৰ উপৰিও ছাত্ৰ ছাত্ৰীসকলক সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰাবলৈ তেওঁ পাৰিব লাগিব কৰ্মৰ প্ৰতি স্পৃহা বাঢ়িব কেতিয়া যেতিয়া শিশুসকলে তেওঁলোকৰ কৰ্মত সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰিব আৰু এই ক্ষেত্ৰত শিক্ষকৰ ভূমিকা এইখিনিত আহি পৰে যে তেওঁ যেতিয়া শিশুজনক এটি কৰ্ম নিৰ্বাচন কৰি তেওঁক নিয়োগ কৰাব যাব সেই কৰ্মটোত শিশুজন আগ্ৰহী হয় নে নহয় সেই ক্ষেত্ৰত তেওঁ নিৰীক্ষকৰ ভূমিকা পালন কৰিব লাগিব সৰ্বপ্ৰথমে তেওঁ শিশুজনৰ প্ৰতিভা জানিব লাগিব যে তেওঁক যোনটো কৰ্মৰ বাবে নিয়োগ কৰা গৈছে অভিজ্ঞতা লাভ কৰিবৰ বাবে শিকন অভিজ্ঞতা লাভ কৰিবৰ বাবে সেই কৰ্মত তেওঁ পাকৈত হয় নে নহয় গতিকে ছাত্ৰ ছাত্ৰীসকলক সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰিবলৈ যাওঁতে শিক্ষকজনে বিভিন্ন নিৰ্দেশনাৰ জৰিয়তে সৰ্বপ্ৰথমে শিশুসকলৰ মনৰ ৰুচি অভিৰুচি অৰ্থাৎ তেওঁলোকে কি ভাল পায় কিহত পাকৈত সেই সম্পৰ্কে শিক্ষকজন আগতীয়াকৈ সতৰ্ক হ'ব লাগিব তেতিয়াহে ছাত্ৰ ছাত্ৰীসকলক সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰাব পাৰিব ইয়াৰ পিছত আহিছে সা সঁজুলি আৰু সমলৰ যোগান ধৰা এতিয়া কৰ্মশিক্ষাৰ ক্ষেত্ৰসমূহ যিহেতু জড়িত হৈ আছে পৰিপুষ্টিতাৰ লগত সংস্কৃতিৰ লগত পুনৰ নবীকৰণৰ লগত জনসংখ্যাৰ শিক্ষাৰ লগত জড়িত হৈ আছে পৰিৱেশৰ লগত জড়িত হৈ আছে গতিকে ই এক সমাজৰ বিশাল পৰিসৰক সাঙুৰি লৈছে গতিকে এই কৰ্মশিক্ষাৰ পৰিসৰ যিহেতু বিশাল গতিকে এই কৰ্মশিক্ষাৰ ধাৰণা শিশুসকলক দিয়াৰ পিছত তেওঁলোকক যেতিয়া সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰাবলৈ আমি উৎসাহিত কৰাম এই ক্ষেত্ৰত তেওঁলোক উৎসাহিত কেতিয়া হ'ব যেতিয়া তেওঁলোকৰ সন্মুখত শিক্ষকজনে অথবা সম্প্ৰদায়ে বিভিন্ন সা সঁজুলি বা সমলসমূহ উপস্থাপন কৰিবলৈ সক্ষম হ'ব তেওঁলোকক বিভিন্ন সুবিধাসমূহ যেতিয়া প্ৰদান কৰিবলৈ সক্ষম হ'ব তেতিয়াহে তেওঁলোকে সেই কৰ্মত সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰিব গতিকে উপযুক্ত শিক্ষকজনে অকল কৰ্মৰ ধাৰণা দিলেই নহ'ব বা কৰ্মত নিয়োগ কৰিব পাৰিলেই নহ'ব তেওঁ নিৰীক্ষকৰ ভূমিকা পালন কৰিবলৈ যাওঁতে
শিশু সকলক যেতিয়া বিভিন্ন কর্মত নিয়োগ করিব তেতিয়া সেই কর্মসমূহৰ লগত জড়িত সাজুলি আৰু সমলসমূহ ছাত্রছাত্রী সকলৰ সন্মুখত উপস্থাপন কৰিবলৈ সক্ষম হ'ব লাগিব ইয়াৰ পিছত আহিছে বাস্তৱ জীৱনৰ লগত সংগতি ৰাখি বিভিন্ন কাৰ্যসমূহক নিৰ্বাচন কৰা বাস্তৱ জীৱনৰ লগত সংগতি এইভাবে ৰাখিব দিয়া গৈছে কাৰণ বাস্তৱ জীৱনৰ লগত সংগতি ৰাখি যদি আমি কর্মসমূহ চিনাক্তকৰণ কৰি তেওঁলোকক নিয়োগ কৰাও তেতিয়া তেওঁলোকে নিজৰ জীৱনত আত্মবিশ্বাসী হৈ উঠিব আৰু লগতে তেওঁলোকে যিকোনো সিদ্ধান্ত বা যিকোনো সমস্যা সমাধান কৰিবলৈ আগ্ৰহী হৈ পৰিব বা যিকোনো সমস্যাত পৰিলেও তেওঁলোকে নিজে সাহস কৰি আগুৱাই আহিব পাৰিব গতিকে যিকোনো কৰ্ম যেতিয়া শিশুসকলৰ সন্মুখত উপস্থাপন কৰা যায় বা তেওঁলোকক নিয়োগ কৰা যায় বিভিন্ন কৰ্মত তেতিয়া সেই কৰ্মৰ আঁৰত জড়িত হৈ থাকিব লাগে কিছুমান এনে কিছুমান শিকন অভিজ্ঞতা যোনবোৰ শিকন অভিজ্ঞতাই যাতে শিশুজনক বা ছাত্ৰছাত্ৰীসকলক ভৱিষ্যতলৈ তেওঁলোকৰ জীৱনৰ বিভিন্ন সমস্যা সমাধান কৰিবলৈ তেওঁলোকৰ মনত সাহস দিবলৈ সক্ষম হয় গতিকে বাস্তৱ জীৱনৰ লগত সংগতি ৰাখি শিক্ষকজনে বিভিন্ন কৰ্মসমূহক নিৰ্বাচন কৰা উচিত ইয়াৰ উপৰিও কৰ্মশিক্ষাৰ লগত জড়িত সেৱাসমূহক ব্যাখ্যা কৰি দিব লাগে আৰু সেই ক্ষেত্ৰসমূহৰ গুৰুত্ব যে সমাজৰ সেৱা আৰু ব্যক্তিগত উন্নতিৰ লগত জড়িত সেই সম্পৰ্কে শিশুবোৰক অৱগত কৰাব লাগে কৰ্মশিক্ষাৰ ধাৰণা যিহেতু ইতিমধ্যে কোৱাই গৈছে যে সেৱা কাৰ্যৰ লগত জড়িত হৈ আছে সমাজৰ উৎপাদনৰ লগত জড়িত হৈ আছে ব্যক্তিগত উন্নতিকৰণৰ লগত জড়িত হৈ আছে গতিকে কৰ্মশিক্ষাৰ লগত জড়িত বিভিন্ন সেৱাসমূহক শিক্ষকজনে ছাত্ৰছাত্ৰীসকলৰ ধুনীয়াকৈ নিয়াৰিকৈ বুজাই দিব লাগে আৰু সেই ক্ষেত্ৰসমূহৰ গুৰুত্ব কেনেকুৱা বা আমি সমাজখনক কেনেকৈ আগুৱাই নিব পাৰিম বা আমি ব্যক্তিগত জীৱন কেনেকৈ উন্নতি সাধন কৰিব পাৰিম ইত্যাদি সকলোবোৰ বিষয় স্পষ্টভাৱে শিক্ষকজনে ছাত্ৰছাত্ৰীৰ সন্মুখত উপস্থাপন কৰিব লাগে ইয়াৰ উপৰিও ছাত্ৰছাত্ৰীবোৰক বিভিন্ন প্ৰদৰ্শনী কৰ্মশালা আৰু শিক্ষামূলক ভ্ৰমণ ইত্যাদিত নিয়োগ কৰিব লাগে ইয়াৰ ফলত শিশুসকল লাভৱান এই ক্ষেত্ৰত হ'ব প্ৰদৰ্শনীসমূহত যেতিয়া তেওঁলোকে নিজৰ হাতেৰে নিৰ্মাণ কৰা তেওঁলোকৰ কৰ্মসমূহক উপস্থাপন কৰিব বা দেখুৱাবলৈ পাৰিব তেতিয়া তেওঁলোকৰ মনত এটা আত্মবিশ্বাস বাঢ়িব তেওঁলোকৰ সেই আত্মবিশ্বাসৰ ফলত তেওঁলোক ভৱিষ্যতলৈ যিকোনো কৰ্মৰ ক্ষেত্ৰত আগুৱাই যাবলৈ ভয় নাখাব আৰু লগতে এই প্ৰদৰ্শনী বা কৰ্মশালাসমূহৰ জৰিয়তে শিশুসকলে নজনা কিছুমান কথাও শিকিবলৈ সক্ষম হ'ব দলীয় মনোভাৱ সৃষ্টি হ'ব সহযোগিতামূলক মনোভাৱৰ সৃষ্টি হ'ব একতা ভাতৃত্ববোধ ইত্যাদি বিভিন্ন ধৰণৰ মূল্যবোধসমূহো সৃষ্টি হ'বলৈ সক্ষম হ'ব আৰু ইয়াৰ উপৰিও আমি শিশুসকলক অৰ্থাৎ ছাত্ৰছাত্ৰীসকলক শিক্ষামূলক ভ্ৰমণলৈ নিব লাগে এনেকুৱা কিছুমান শিক্ষামূলক ভ্ৰমণলৈ নিব লাগে যোনবোৰ শিক্ষামূলক ভ্ৰমণৰ জৰিয়তে তেওঁলোকে পুৰণা শিল্পীসকলে কেনেকুৱা ধৰণৰ ভাস্কৰ্যকলা হওক বা তেওঁলোকৰ চিত্ৰাংকনৰ জৰিয়তে কেনেকৈ সমাজখনক বৰঙণি যোগাইছিল সেই সম্পৰ্কেও যাতে তেওঁলোকৰ মনত এক ভাৱ জাগ্ৰত কৰিবলৈ সক্ষম হয় এই ক্ষেত্ৰত শিক্ষামূলক ভ্ৰমণে বিশেষভাৱে সহায় কৰে আৰু যাৰ ফলত শিশুবোৰৰ মনত কৰ্মৰ প্ৰতি স্পৃহা বাঢ়িব কৰ্মৰ প্ৰতি শ্ৰদ্ধাভাৱ জাগ্ৰত হ'ব আৰু লগতে তেওঁলোকে তেওঁলোকৰ দক্ষতাৰ বিকাশ সাধন হ'বলৈও সক্ষম হ'ব ইয়াৰ উপৰিও ছাত্ৰছাত্ৰীবোৰক মূল্যায়ন আৰু নিৰীক্ষণ কৰিব লাগে গতিকে যিহেতু কৰ্মশিক্ষাৰ ধাৰণা দিবলৈ যাওঁতে কৰ্মত শিশুসকলক নিয়োগ কৰিব যাওঁতে শিক্ষকজনে শিশুসকলক সম্পূৰ্ণ ব্যক্তিৰ স্বাধীনতা প্ৰদান কৰে কিন্তু এই ব্যক্তিৰ স্বাধীনতা যাতে ঋণাত্মক দিশত গতি নকৰে এই ক্ষেত্ৰত শিক্ষকজনে নিৰীক্ষকৰ ভূমিকা পালন কৰিব লাগিব আৰু লগতে তেওঁলোকৰ কৰ্মক মূল্যায়নো কৰিব লাগিব যাতে তেওঁলোকে তেওঁলোকৰ ভুল ত্ৰুটিসমূহ দেখা পায় আৰু সেই ভুল ত্ৰুটিসমূহক শুধৰণি কৰি তেওঁলোকে যাতে সেই কৰ্মটোক আৰু এক সুন্দৰ নিদৰ্শন দিবলৈ সক্ষম হয় আৰু ইয়াৰ উপৰিও অভিভাৱকসকলক প্ৰশিক্ষণ দিয়া উচিত কৰ্মশিক্ষাৰ গুৰুত্বৰ ওপৰত কৰ্মশিক্ষাৰ ধাৰণাৰ লগত জড়িত হৈ আছে যিহেতু সমাজৰ সেৱা কাৰ্য গতিকে সমাজৰ প্ৰত্যেকজন ব্যক্তিকে এই শিক্ষাৰ ওপৰত প্ৰশিক্ষণ উপযুক্ত প্ৰশিক্ষণ দিয়াৰ প্ৰয়োজন আৰু এই ক্ষেত্ৰত বিদ্যালয় কৰ্তৃপক্ষই সমাজৰ কিছুমান দায়িত্বশীল ব্যক্তিৰ লগত লগ লাগি বিভিন্ন ধৰণৰ কেম্পৰ আয়োজন কৰিব পাৰে আৰু সেই কেম্পবোৰৰ জৰিয়তে অভিভাৱকসকলক অৰ্থাৎ সমাজৰ ব্যক্তিসকলক কৰ্মশিক্ষাৰ ধাৰণাৰ ওপৰত তেওঁলোকক কিছু জ্ঞান দিব পাৰে এতিয়া আহক আমি আজিৰ পাঠদান কাৰ্যসূচী
থুলমূলকৈ অলপ আলোচনা কৰোঁ। আজিৰ পাঠদান কাৰ্যসূচীত আপোনালোকৰ সৈতে কি কি আলোচনা কৰা গ'ল সেই সম্পৰ্কে এটি থুলমূল আলোচনা আপোনালোকৰ সন্মুখত উপস্থাপন কৰা হৈছে। ছাত্ৰ ছাত্ৰীৰ প্ৰয়োজনীয়তাৰ লগত জড়িত বিষয়সমূহ স্বাস্থ্য আৰু পৰিষ্কাৰ পৰিচ্ছন্নতা, চিলাই কাম ইত্যাদি অৰ্থাৎ কৰ্মশিক্ষাৰ ক্ষেত্ৰসমূহ জড়িত হৈ আছে আমাৰ দৈনন্দিন জীৱনৰ প্ৰয়োজনীয়তাৰ লগত। ইয়াৰ উপৰিও বিদ্যালয় জীৱনৰ লগত জড়িত বিভিন্ন কৰ্ম শ্ৰেণীকোঠাৰ ভিতৰত, বিদ্যালয় চৌহদৰ ভিতৰত অথবা বিদ্যালয় চৌহদৰ বাহিৰত, গতিকে কৰ্মশিক্ষাৰ ধাৰণা জড়িত হৈ আছে মুঠতে আমাৰ চাৰিও দিশৰ পৰিৱেশৰ লগত। কৰ্মক অভিজ্ঞতা আহৰণৰ মাধ্যম বা শিকন প্ৰক্ৰিয়া হিচাপে ল'ব পাৰি। অন্যান্য বিষয়সমূহৰ অধ্যয়নৰ জৰিয়তে যেনে কলা শিক্ষা, স্বাস্থ্য শিক্ষা, সমাজ বিজ্ঞান ইত্যাদি বিষয়ৰ জৰিয়তে আমি কৰ্মৰ অভিজ্ঞতা ছাত্ৰ ছাত্ৰীসকলক দিব পাৰোঁ। এই বিষয়সমূহ যেতিয়া পঢ়াবলৈ যাব এটা শ্ৰেণীকোঠাত, তেতিয়া শিক্ষকজনে উপযুক্ত শিক্ষণ পদ্ধতি আৰু শিক্ষণ সম্পদৰ জৰিয়তে শিশুবোৰক কৰ্মৰ শিক্ষাৰ ধাৰণা দিবলৈ সক্ষম হ'ব। কলা শিক্ষা, স্বাস্থ্য শিক্ষা, সমাজ বিজ্ঞান ইত্যাদি বিভিন্ন বিষয়ৰ জৰিয়তে আমি কৰ্মশিক্ষাৰ ধাৰণা ছাত্ৰ ছাত্ৰীসকলৰ সন্মুখত উপস্থাপন কৰিব পাৰোঁ। ইয়াৰ উপৰিও সম্প্ৰদায়ৰ বিভিন্ন কৰ্মত নিয়োগ কৰোৱাই সমাজৰ সেৱা কাৰ্যৰ উমান দিব পাৰোঁ। পৰিয়ালৰ সদস্যৰ লগত সমূহীয়াভাৱে কৰিব পৰা কৰ্মৰাজি, বৃত্তিমুখী কৰ্মৰ লগত জড়িত উৎপাদন আৰু উপকাৰিতা, অনুসন্ধানমূলক কৰ্ম য'ত জড়িত হৈ থাকে সুযোগ আৰু নতুন পথৰ উমান, বিভিন্ন কৰ্মৰ লগত জড়িত বৈজ্ঞানিক চিন্তাধাৰা আৰু নীতিসমূহক বুজি উঠিব পাৰি, বিভিন্ন সমল সা সঁজুলিসমূহৰ উপযুক্ত ব্যৱহাৰ কৰিবলৈ শিকিব পাৰি, বিজ্ঞান প্ৰযুক্তিবিদ্যাৰে সমৃদ্ধ সমাজখনৰ প্ৰয়োজনীয়তাসমূহক বুজিব পাৰি, উৎপাদনমূলক কৰ্মৰ লগত জড়িত হৈ থকা বিভিন্ন পৰিকল্পনাৰ প্ৰক্ৰিয়াসমূহক বুজি পোৱা, কৰ্মৰ ভূমিকাক বুজি উঠা, স্বমূল্যায়ন কৰিবলৈ শিকায়, দক্ষতাৰ বিকাশ সাধন কৰোৱায়। গতিকে আজিৰ পাঠদান কাৰ্যসূচী সামৰণিত আমি ক'ব পাৰোঁ যে কৰ্মশিক্ষাৰ ক্ষেত্ৰসমূহ সমাজৰ বিশাল পৰিসৰক সাঙুৰি লয়, কৰ্মশিক্ষাৰ ক্ষেত্ৰৰ লগত জড়িত হৈ আছে আমাৰ দৈনন্দিন জীৱনৰ প্ৰয়োজনীয়তাসমূহ, কৰ্মশিক্ষাৰ ক্ষেত্ৰই ছাত্ৰ ছাত্ৰীক তেওঁলোকৰ দক্ষতাৰ বিকাশ সাধন কৰিবলৈ সক্ষম কৰায়, স্বমূল্যায়ন কৰিবলৈ শিকায়, তেওঁলোকৰ মাজত আত্মবিশ্বাস, একতা, ভাতৃত্ববোধ ইত্যাদিৰ ভাৱ জাগ্ৰত কৰিবলৈ সক্ষম কৰায়, আৰু লগতে এই কৰ্মশিক্ষাৰ ধাৰণাসমূহক শিক্ষকজনে তেওঁলোকৰ পাঠ্যক্ৰমৰ বিষয়ৰ লগত সংগতি ৰাখি ছাত্ৰ ছাত্ৰীবোৰক বিভিন্ন কৰ্মত নিয়োগ কৰাব পাৰে। আৰু যেতিয়া ছাত্ৰ ছাত্ৰীসকলক বিভিন্ন বিষয়ৰ নিৰ্বাচন কৰি তেওঁলোকক বিভিন্ন শিকন পদ্ধতিৰ মাধ্যমেৰে পৰ্যবেক্ষণ পদ্ধতি হওক বা প্ৰকল্প প্ৰস্তুতকৰণ পদ্ধতি হওক ইত্যাদি বিভিন্ন পদ্ধতিৰ জৰিয়তে যেতিয়া তেওঁলোকক কৰ্মত নিয়োগ কৰোৱা যায়, তেতিয়া সেই কৰ্মৰ কাৰ্যকৰীকৰণ যাতে নতুনত্বৰ লগত জড়িত হৈ থাকে সেই সম্পৰ্কে শিক্ষকজন বিশেষভাৱে সতৰ্ক হোৱা উচিত। ইয়াৰ উপৰিও কৰ্মশিক্ষাৰ ক্ষেত্ৰসমূহে সমাজৰ সেৱা কাৰ্যৰ লগত জড়িত হৈ আছে, গতিকে সম্প্ৰদায়ৰ ভূমিকাৰ ক্ষেত্ৰতো শিক্ষকজন সতৰ্ক হোৱা উচিত। ধৰা সম্প্ৰদায়ৰ দায়িত্বশীল ব্যক্তিসকলৰ লগত লগ লাগি শিক্ষকজনে বা বিদ্যালয় কৰ্তৃপক্ষই বিভিন্ন ধৰণৰ নিৰ্দেশনামূলক কাৰ্যসূচীৰ আয়োজন কৰিব পাৰে য'ত ছাত্ৰ ছাত্ৰীবোৰে তেওঁলোকৰ মাজত লুকাই থকা প্ৰতিভাসমূহক জানি উঠিবলৈ সক্ষম হয়, যাতে তেওঁলোকে নিজৰ প্ৰতিভাসমূহক জনাৰ পিছত বা তেওঁলোকে নিজৰ ইচ্ছা ৰুচি অভিৰুচিসমূহক যেতিয়া বুজি উঠিব তেতিয়া তেওঁলোকে এটি নিৰ্দিষ্ট পথ নিৰ্বাচন কৰি উলিয়াবলৈ সক্ষম হ'ব। যিহেতু কৰ্মশিক্ষাৰ ধাৰণাই বৃত্তিমুখী ধাৰাৰো বাট মুকলি কৰে, গতিকে জীৱিকা নিৰ্বাহৰ পথ নিৰ্বাচন কৰাৰ ক্ষেত্ৰত শিশুসকলে যাতে ভুল পথৰ সহায় নলয় এই ক্ষেত্ৰত শিক্ষকজনে কিছুমান নিৰ্দেশনামূলক কেম্পৰ আয়োজন কৰিব পাৰে সমাজৰ ব্যক্তিসকলৰ লগত লগ লাগি। গতিকে কৰ্মশিক্ষাৰ ক্ষেত্ৰসমূহৰ কাৰ্যকৰীকৰণ কৰিবৰ বাবে, ছাত্ৰ ছাত্ৰীসকলৰ দক্ষতাৰ বিকাশ সাধন কৰিবৰ বাবে শিক্ষকসকলে
অভিভাৱক সকলৰ লগত লগ লাগি সমাজৰ দায়িত্বশীল ব্যক্তি সকলৰ লগত লগ লাগি বিভিন্ন প্ৰদৰ্শনী কৰ্মশালা ইত্যাদিৰ জৰিয়তে কৰ্মশিক্ষাৰ বিভিন্ন ক্ষেত্ৰসমূহক কাৰ্যকৰীকৰণ কৰিব পাৰে গতিকে কৰ্মশিক্ষাক আমি বৰ্তমান শিকন ব্যৱস্থাত এক প্ৰধান মাধ্যম হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ শিকনৰ মাধ্যম হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ যি শিকনৰ মাধ্যমৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে কিছুমান এনে কিছুমান অভিজ্ঞতা লাভ কৰে যোনবোৰ অভিজ্ঞতা তেওঁলোকে বাস্তৱ জীৱনৰ লগত সাঙুৰ খুৱাব পাৰে আৰু যোনবোৰ অভিজ্ঞতাৰ জৰিয়তে তেওঁলোকে সমাজৰ যিকোনো সমস্যা সমাধান কৰিবলৈ আগুৱাই যাবলৈ সক্ষম হয় গতিকে আজিৰ পাঠদান কাৰ্যসূচীত আমি কৰ্মশিক্ষাৰ যিবোৰ ক্ষেত্ৰৰ বিষয়ে আলোচনা কৰিলোঁ সেই ক্ষেত্ৰসমূহক যাতে উপযুক্ত শিক্ষণ পদ্ধতিৰে আপোনালোকে শ্ৰেণীকোঠাত ছাত্ৰ ছাত্ৰীসকলৰ সন্মুখত তেওঁলোকক কৰ্মশিক্ষাৰ বিষয়ে ধাৰণা দিবলৈ সক্ষম হয় আৰু সেই কৰ্মশিক্ষাৰ ধাৰণাসমূহ তেওঁলোকক এনেকুৱাকৈ দিব লাগিব যাতে তেওঁলোকে সেই কৰ্মশিক্ষাৰ ধাৰণা লৈ তেওঁলোকে সমাজখনৰ সেৱা কাৰ্যত নিজকে সাঙুৰ খুৱাই দিয়ে বা তেওঁলোকে সেই সেৱা কাৰ্যৰ লগতে তেওঁলোকে নিজৰ ব্যক্তিগত জীৱনৰো যাতে উন্নতি সাধন কৰিব পাৰে এনেকুৱাকৈ আমি কৰ্মশিক্ষাৰ ধাৰণা বিদ্যালয়সমূহত দিয়া উচিত।